বিশ্লেষণ এটা গুরুত্বপূর্ণ খবর আজি দেরগাঁওত এক বাইক র্যালিত গৌরব গগৈ ভাগ লয় কংগ্রেসের সম্পর্ক বহুকেটা মন্তব্য করার লগতে বিজেপিকো আক্রমণ করে লয় আর বিজেপি নগাঁও লোকসভা সমষ্টির ক্ষেত্রে এবার মন্তব্য করে কৈছে যে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আর সর্বানন্দ সোনোয়ালক কেউ এক এখন মঞ্চ দেখা পো না যায় তাক একাংশ সংবাদ মাধ্যমে কেউ প্রশ্ন নকরে লগতে কৈছে যে বিজেপি বিজেপিত এটা যোগদান করেছে কংগ্রেসের বহু নেতায় কিন্তু 15 বছর দিন কংগ্রেসে যেটা শাসন করেছিল বহু লোক কংগ্রেসে যোগদান করেছিল যারবাবে কংগ্রেসের পেট ডাঙর হয়েছিল এটি আমি পেট খালি করেছি বলে মন্তব্য করেছে গৌরব গগৈ আমি জানাইছো একটা গুরুত্বপূর্ণ খবর লোকসভা নির্বাচনের প্রাক মুহূর্তত এবার বাইক র্যালিত অংশ লৈছে দেরগাঁও নগাঁও সমষ্টি আর রকিবুল হুসেইনের প্রসঙ্গত গৌরব গগৈ মন্তব্য হিমন্ত বিশ্ব শর্মা আর সর্বানন্দ সোনোয়াল কেউ এক এখন মঞ্চত দেখা না যায় এই প্রশ্ন একাংশ সাংবাদিকে কেউ নকরে বিজেপি কংগ্রেসের পর বেমারী মানুষবুর বিজেপিত যোগদান করেছে এটা বিজেপিক বেমারি করব আর এই মন্তব্য করেছে গৌরব গগৈয়ে 15 বছর সরকার থাকুতে আমার দলট অত্যাধিক মানুষে যোগদান করেছিল সেইভাবে কংগ্রেসের পেট ডাঙর হয়েছে এতিয়া আমার পেট খালি করেছো বলে মন্তব্য করেছে আর এতিয়া আমি ক্ষীণ হয়েছো আগতকৈ সুস্থ হয়েছো বলে মন্তব্য করেছে গৌরব গগৈ দেরগাঁওত বাইক র্যালিত অংশ লৈ গৌরব গগৈ করেছে এই মন্তব্য আমি জানাইছো এটা গুরুত্বপূর্ণ খবর কিয়নো নগাঁও সমষ্টিক লৈ ইতিমধ্যে সংবাদ মাধ্যমৰ লগতে বিভিন্ন সময়ত চৰ্চাত আছে নগাঁও লোকসভা সমষ্টি কিয়নো একেটা সমষ্টিতে কংগ্ৰেছৰ তিনিজনকৈ গণভিত্তি থকা নেতা অর্থাৎ রকিবুল হুসেইন বৈদ্যুৎ বৰদলৈ বৰ্তমানৰ সাংসদ আৰু গৌৰৱ গগৈ তিনিজনকৈ প্ৰাৰ্থীয়ে নগাঁও সমষ্টিত তেওঁলোকে নিৰ্বাচন খেলিবৰ কাৰণে ইচ্ছা প্ৰকাশ কৰিছিল কৰিছে আৰু এই সম্পৰ্কত আজি আমাৰ সাংবাদিকে প্ৰশ্ন কৰা হৈছিল গৌৰৱ গগৈ এক বাইক ৰেলীত ভাগ ল'বলৈ যাওঁতে তেতিয়া গৌৰৱ গগৈয়ে কৈছে যে ৰকিবুল হুসেইনৰ প্ৰসংগটোক তেওঁ আঁতৰি গৈ তেওঁ এটা প্ৰসংগ টানি লৈ আহে যে তেওঁ কৈছে যে হিমন্ত বিশ্ব শর্মা আৰু সর্বানন্দ সোনোৱালক কিয় এক এখন মঞ্চত দেখা পোৱা না যায় সেই প্রশ্ন একাংশ সাংবাদিকে কিয় নকৰে বিজেপি লগতে তেওঁ কৈছে যে আমি 15 বছৰৰ দিন ৰাজ্যত শাসন কৰোঁতে অত্যাধিক মাত্ৰাত আমাৰ কংগ্ৰেছত যোগদান কৰিছিল বহু লোকে কংগ্ৰেছত অত্যাধিক যোগদান কৰাৰ বাবে আমাৰ এতিয়া পেট ডাঙৰ হৈছিল আমাৰ পেট বাঢ়ি গৈছিল গতিকে আমি পেট খালি কৰি আছোঁ অর্থাৎ আমি লাহে লাহে ক্ষীণ হয়েছো আর আমি বর্তমান সুস্থ হয়েছো পূর্বতকৈ বলে মন্তব্য করেছে গৌরব গগৈ আমি গৌরব গগৈ মন্তব্য দেখাবলে চেষ্টা করি আসলতে তেওঁ কি কলে এই সমগ্র বিষয় সন্দর্ভ কেতিয়াও নোলায় যে টিয়ক ভিতরত অগপ আর বিজেপির মাজত কিবা সংঘাত আছে নেকি সেইখিনি প্রশ্ন আকো নোলায় এই প্রশ্ন নোলায় যে আমি কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোৱাল ডাঙরিয়া আর অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আমি দুইজনকে একে মঞ্চত আমি নেদেখো এই প্রশ্নটো নোলায় তো সেই কারণে এই ধরনের প্রশ্ন যোগেদি আমি গম পাইছো যে কিছু আমার বিজেপি মানুষবর মিডিয়া যোগেদি এনে একটা প্রচার করবলে বিচাৰিছে আমার দল একত্রিত হয়ে আছে আর আমার দলটো এতিয়া আৰু ভাললৈহে গৈছে এতিয়া যিমান আমাৰ দলৰ ভিতৰত বেমাৰী আছিল এই গোটেইবোৰটো বেমাৰী এতিয়া আমাৰ এই বিজেপি দলত সোমাইছে আমাৰ 15 বছৰ চৰকাৰ আছিল অলপ আমাৰ এক্সেছ ফেট হৈ গৈছিলে মানুহ ভাল দিনত হ'লে বেছি ধনী হ'লে মানুহৰ যে অলপ পেট বাঢ়ি যায় আমাৰো সেই সময়ত অলপ আমাৰ বহুত আমাৰ মানুহবোৰ লাভ ল'বলৈ অলপ আমাৰ দলৰ পেটটো অলপ বাঢ়ি গৈছে এতিয়া লাহে লাহে আমি ক্ষীণ হৈ গৈছোঁ ক্ষীণ হ'লে আমাৰ ভালেই হৈছে ক্ষীণ হ'লে আমাৰ সুস্থ হৈছে আৰু গোটেই পেটৰ বেমাৰী এতিয়া গৈ বিজেপিত সোমাইছে সেই দলটো নষ্ট কৰিব নিশ্চয় আপোনালোকে চাবই যেতিয়া এই দলৰ যেতিয়া মানে শেষ হোৱা পৰ্যায়লৈ পাব সেই আৰম্ভণি এতিয়াৰ পৰাই হৈছে কি যি সময়ত তেওঁলোকৰ দলৰ নিজৰ চৰকাৰ আছিল তেওঁলোকে পুৰণা কৰ্মীখিনিক গুৰুত্ব নিদিয়াতকৈ নতুনকৈ মানুহবোৰ যোগ কৰি পুৰণা কৰ্মীখিনি হটাই দিলে পুৰণা নেতাসকলক অপমানিত কৰিলে ৰাজেন গোহাঁই ডাঙৰীয়াৰ দৰে এজন প্ৰাক্তন মন্ত্ৰীক যিদৰে অপমানিত কৰা গৈছে সেয়া লৈ বহুত তেওঁলোকৰ দলৰ ভিতৰত হাহাকাৰ সৃষ্টি হৈছে চব প্ৰশ্নটো এতিয়া কেতিয়াও নোলায় যে টিয়কৰ ভিতৰত অগপ আৰু বিজেপিৰ মাজত কিবা সংঘাত আছে নেকি সেইখিনি প্ৰশ্ন আকৌ নোলায় এই প্ৰশ্ন নোলায় যে আমি কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোনোৱাল ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আমি দুইজনকে একে মঞ্চত আমি নেদেখো এই প্ৰশ্নটো নোলায় তো সেইকাৰণে এই ধৰণৰ প্ৰশ্ন যোগেদি আমি গম পাইছো যে কিছু আমাৰ বিজেপি মানুহবোৰ মিডিয়া যোগেদি এনে এটা প্ৰচাৰ কৰিবলৈ বিচাৰিছে আমাৰ দল একত্ৰিত হৈ আছে আৰু আমাৰ দলটো এতিয়া আৰু ভাললৈহে গৈছে
এটা যিমান আমাৰ দলৰ ভিতৰত বেমাৰী আছিল এই গোটেইবোৰতো বেমাৰী এতিয়া আমাৰ এই বিজেপি দলত সোমাইছে। আমাৰ 15 বছৰ চৰকাৰ আছিল, অলপ আমাৰ এক্সেছ ফেট হৈ গৈছিলে। মানুহ ভাল দিনত হ'লে, বেছি ধনী হ'লে মানুহৰ যে অলপ পেট বাঢ়ি যায়, আমাৰো সেই সময়ত অলপ আমাৰ বহুত আমাৰ মানুহবোৰ লাভ ল'বলৈ অলপ আমাৰ দলৰ পেটটো অলপ বাঢ়ি গৈছে। এতিয়া লাহে লাহে আমি ক্ষীণ হৈ গৈছোঁ, ক্ষীণ হ'লে আমাৰ ভালেই হৈছে, ক্ষীণ হ'লে আমাৰ সুস্থ হৈছে আৰু গোটেই পেটৰ বেমাৰী এতিয়া গৈ বিজেপিত সোমাইছে। দলটো নষ্ট কৰিব নিশ্চয় আপোনালোকে চাবই, যেতিয়া এই দলৰ যেতিয়া মানে শেষ হোৱা পৰ্যায়লৈ পাব, সেই আৰম্ভণি এতিয়াৰ পৰাই হৈছে কি যি সময়ত তেওঁলোকৰ দলৰ নিজৰ চৰকাৰ আছিল, তেওঁলোকে পুৰণা কৰ্মীখিনিক গুৰুত্ব নিদিয়াতকৈ নতুনকৈ মানুহবোৰ যোগ কৰি পুৰণা কৰ্মীখিনি হটাই দিলে, পুৰণা নেতাসকলক অপমানিত কৰিলে। ৰাজেন গোহাঁই ডাঙৰীয়াৰ দৰে এজন প্ৰাক্তন মন্ত্ৰীক যিদৰে অপমানিত কৰা গৈছে, আৰু এয়া আছিল ডেৰগাঁৱত গৌৰৱ গগৈ মন্তব্য। গৌৰৱ গগৈয়ে এক বাইক ৰেলীত অংশ লৈ তেওঁ কৈছে যে আজি কংগ্ৰেছক সততে এই সময়ত বদনাম উঠি আছিল যে কংগ্ৰেছ নিশকতীয়া হৈ পৰিছে, কংগ্ৰেছৰ বৰ্তমান শক্তিহীন হৈ পৰিছে। কিন্তু ইয়াৰ বিপৰীতে আজি কংগ্ৰেছে এনেদৰে হিলদুল ভাঙি ওলাই আহি তেওঁলোকে কংগ্ৰেছে শক্তি প্ৰদৰ্শন কৰিছে বুলি গৌৰৱ গগৈয়ে মন্তব্য কৰিছে। লগতে গৌৰৱ গগৈয়ে কৈছে যে আচলতে 15 বছৰৰ দিন কংগ্ৰেছে শাসন কৰিলে ৰাজ্যত, আৰু এই শাসনৰ সময়ত বহু ব্যক্তি নিজৰ স্বাৰ্থ লাভৰ বাবে, নিজৰ স্বাৰ্থ আদায় কৰিবৰ কাৰণে অলাগতিয়ালভাৱে কংগ্ৰেছত যোগদান কৰিছে, অৰ্থাৎ যাৰ বাবে এক্সেছ ফেট জমা হৈ গৈছিল কংগ্ৰেছত, অৰ্থাৎ যাৰ বাবে কংগ্ৰেছৰ পেট ডাঙৰ গৈ হৈ গৈছিল, পেট বাঢ়ি গৈছিল। এতিয়া আমি কংগ্ৰেছে সেই পেট লাহে লাহে খালী কৰিছোঁ, কংগ্ৰেছ এতিয়া ক্ষীণ হৈ পৰিছে আৰু কংগ্ৰেছ পূৰ্বতকৈ সুস্থ হৈ পৰিছে বুলি তেওঁ উল্লেখ কৰিছে। লগতে তেওঁ কৈছে যে গৌৰৱ গগৈয়ে আৰু ৰকিবুল হুছেইনৰ নগাঁও যি সমষ্টি, সেই সমষ্টিৰ সম্পৰ্কত সোধা প্ৰশ্নত তেওঁ কৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱালক কিয় একেখন মঞ্চত দেখা পোৱা নাযায়, এই প্ৰশ্ন কিয় নকৰে একাংশ সংবাদ মাধ্যমে বিজেপিত, তেওঁ মন্তব্য কৰিছে। আৰু লগতে তেওঁ কৈছে যে বিজেপি কংগ্ৰেছৰ পৰা বেয়া মানুহবোৰ, বেয়াবোৰ ওলাই গৈছে, ওলাই ওলাই লাহে লাহে বিজেপিত যোগদান কৰিছে আৰু লাহে লাহে এতিয়া বিজেপি বেয়া হ'ব, বিজেপিক বেয়া কৰিব। আৰু বিজেপিয়ে এনেদৰে নতুন নতুন মানুহক যোগদান কৰি পুৰণা মানুহখিনিক তেওঁলোকে উপেক্ষা কৰিছে, পুৰণা মানুহবিলাকক অৱহেলা কৰিছে আৰু প্ৰসংগক্ৰমে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁইকো তেওঁ টানি লৈ আহে এনেদৰে গৌৰৱ গগৈয়ে। আমি পুনৰ ফুল প্লেটছ পঢ়িবলৈ চেষ্টা কৰিম আজি গৌৰৱ গগৈয়ে কি মন্তব্য কৰিলে ডেৰগাঁৱত তেওঁ বাইক ৰেলীত অংশ লৈ। আমি ফুল প্লেটছ পঢ়িবলৈ চেষ্টা কৰিছোঁ নগাঁও সমষ্টি আৰু ৰকিবুল হুছেইনৰ প্ৰসংগত গৌৰৱ গগৈ মন্তব্য, হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱালক কিয় একেখন মঞ্চত দেখা নাযায়, এই প্ৰশ্ন একাংশ সাংবাদিকে কিয় নকৰে বিজেপিক, কংগ্ৰেছৰ পৰা বেমাৰী মানুহবোৰ বিজেপিত যোগদান কৰিছে, এতিয়া বিজেপিক বেমাৰী কৰিব। 15 বছৰ চৰকাৰ থাকোঁতে আমাৰ দলটোত অত্যাধিক লোক যোগদান কৰিছিল, সেইবাবে কংগ্ৰেছৰ পেট ওলাই গৈছিল, এতিয়া আমি পেট খালী কৰিছোঁ, এতিয়া আমি পেট খালী কৰিছোঁ, এতিয়া ক্ষীণ হৈছোঁ আৰু পূৰ্বতকৈ সুস্থ হৈছোঁ বুলি মন্তব্য কৰিছে ডেৰগাঁৱত এক বাইক ৰেলীত অংশ লৈ সাংসদ গৌৰৱ গগৈয়ে।